हेलो एवरीवन एंड वेलकम बैक टू अनदर न्यू वीडियो। बहुत दिन मूरत एट बोम एक्साइटमेंट भिडिओ स्टार्ट करूँ कारण ये जोरटटर पर मैं तेजपुर तार पास सके आज प्रथम बार एने हम जो मैं आको बार अलग दूर लेकिन जा आज मैं गई डिफू एंड जो बार लकडाउन जनेक रात तारे कह लगे आज रात उठिले चार बजा तो पुलिस भागा ना तथा जो बार लकडाउन जनेक बुकाजान गई सेबार लकडाउन गई मैं डिफू अवश्य एकदम थकी मिली पे ट्रिप तो नारो बट एने हम डेट जाम थम आक घूरी बट स्टील बहुत दिनों मैं घर पर जीत ऊल मैं घर पर ऊल् जाने भिडिओ एकदम बोम एक्साइटमेंट बनाए ना तो ब्लग एक कदम एक भल्क अहर ना बार मैं कब पार कारण किनो सैकल मार क्या गई तरह घूरी तो सरकार मैं भाई डेट आज मे बी अलग ब्लग तो मे बी अलग चाहिए एंड अपने चाय भल पाए तो चलिए बेसि कथ नाथको एंड ये जो रास्ता नेदेखाओ एंड तार आगे बस्तु देखा लो हे बरखुण दी ठीक से बम बरखुण बहुत दिगदार हो गए बोते स्टील और आरम्भ मैंने वन अफ द मोस्ट ब्यूटीफुल सीन्स मैं जानी आप के बना बिराट बढ़िया बस देखा सब हठात देखा पाई देखा मिली सब चक चक गसर आर देखिसेने रामधेनुते मैं जूम कर रोब देखा पासेने कि धुनिया लगे एक सेंड रोब रोब एक जत कि बेलेग जत धुनिया दी ए चक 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 सीखी जत कैसे बा कि धुनिया लगे बात रखा पार मजा फटो दिल कि बका दिखा देखिसे ना कि धुनिया उठे न बढ़िया रास्ता तो सके धरव पर ना बट यह कलियाबर कलियाबर मैं इतना जो मैं लेफ्ट साइड जाऊँ तीन जाने लखोजाला बंधा ये जाम बट आम जा राइट साइड मैं नगाव ये जब लगे डिफू सो आम इतना ललो राइट टार्ण बेलेक् बताओ उत्पात एक साल शुनि नपाय देखो ने जिम्मे जी यूज नक क्यों जी हमको बार मैं कहूँ जो मोर फार्ष्ट जार्णी है नगाव रास्ता मैंने आगे तो मैं धरक इफाले जोरटटर पिने गई कारण मैं जी जोरटट एग्रिकल्चर यूनिवर्सिटी पढ़ी आसो तो सीफाले जो रास्ता मैं बहुत बार गई सीफाले भिडिओ आए कटाम बट ये मैंने यू मोर फार्ष्ट ब्लग है तो नजानो कैसे बट जो आपके इतने भल पासे और तो बार बहुत बस आसे देखा तो पाई से बारो तय और जो भल लगे ये लाइक तो कर दिन मजदूर टपक लाइक कर दिखाक मा कसम कि सीनेरिये बाप रे बाप माने ओ हे ये तो कि गेले किबा ता गोल ओ ओ सोल्जर और हेरी मूर्ति वाओ तो आर्मी कैंप सके मय कथा आइबने नय होय सके दे ओके इतना मोस्ट इम्पर्टेन्ट कथ इम्पर्टेन्ट कथ यू डेट इंटर डिस्ट्रिक्ट ट्रेवल तो इतना खुली दिया ना तो आमसो इ पास ऊल् पे और इ पास ऊल्बे कि लगे जाने ये तो मैं अपना मोबाइल स्क्रीन देखा दीसूँ सब ओके सो इम्पर्टेन्ट है देखा धरीसो प्रथम गुगलत जा इ पास मार अपर जो जिन डिस्ट्रिक्ट है मार इतना मोर शोणितपुर डिस्ट्रिक्ट है शोणितपुर मारो फार्ष्ट जो आसते मार मैंने जो वेबसाइट हम तक अपना टेप कर तक जिको लैपटप हेरी जिये नौ तक गई पे प्रथम ये जो क्लिक हेयर आज देखिए ना अनलाइन एप्लिकेशन क्लिक हेयर तक मार दी तक मार पास अपना यहन ओपेन हम तक अपने धुनक लिख पड़े जो जाबर नाम तो दु लगे मोबाइल नम्बर तो दु लगे और तमाने कि कारण जाओ मैंने गवर्नमेंट सार्विस ने कि लिख लगे कौलिके जाए लिख लगे गाड़ी अपना रेजिस्ट्रेशन नम्बर
নাম্বারটা লিখব লাগবে মানে গাড়ির ব্যাক সাইডের যোনটা নাম্বার সেই কথা কৈছো দেখুন তো সেইটো দিব আর জার্নি টাইপটা দিব জার্নি টাইপ মানে কি জানে আপনি হয়তো একবারতে রাউন্ড ট্রিপ নহলে ওয়ান ওয়ে ট্রিপ হেতু আহে তারপর কোন কোন যাব সেইটো দিব আর কার তা যাব মানে তো লিখব আর ইয়াতে যোন যোন যাব সিহঁতের নামকেইটা লিখি দিব বুঝি পাইছে তারপর এখানে দিয়ার পিছত এটা যেটা সাবমিট করব সাবমিট করার পিছত আপনার তিনটা মানে কি ভেরিফিকেশন করব দিব আর ভেরিফিকেশন আপনি যিকোনো আইডি দি দিব পারে তো এনেকে হয়ে যায় ই পাস আর ই পাস ওলাই ইন্টার ডিস্ট্রিক্ট ট্রেভেল করব পারিব এনেদরে এটা খাই লোক মানে বরষুণ তাতে দিছে রোদ হে যায় কিমান ধুনিয়া হয়ে গেছে ন মানে গোটে গ্রিনারি তাতে পিছফালে চলি আছে আপনার এটা ভেরি রামধেনু ওলাই গেছে মানে একদম তামা হয়ে গেছে জায়গাখানি চাই ভাল লাগা হয়ে গেছে সব সব খালোর বড়াল সারু বন কিন্তু কথাটো হল এটা কুকুর এটা আছে এটা ভিডিওটো মই গোটেইখিনি ইয়াৰ পৰা যোৱালৈকে আৰু যোৱাৰ পৰা অহালৈকে বনলৈ দিলে তামাম দীঘলৈ যাব তো এইকাৰণে দুই এটা বস্তু মই কাটি কাটি গৈ আছো এণ্ড কুকুৰটোক যে খাইছো এইটো বেলেগ একো চেঞ্চত নল'ব একচুৱেলি কেছটো হ'ল কি যে খাই থাকোঁতে চাই আছিলে সেইকাৰণে খোৱালোঁ আৰু এইটো নহয় যে মই কিবা পাব্লিচিটি ষ্টাণ্ট বা কিবা এইটোৰ কাৰণে কি চখ এনেকুৱা কৰিছোঁ নিজৰ কিবা এটা চিম্পেথি গেইন কৰিব এইবোৰ একো নাই জাষ্ট দেখালোঁ যে বেয়া লাগিলে সেইকাৰণে হেৰি কৰিছোঁ আকৌ একো বেলেগ চেঞ্চত নল'ব দে আজিকালি কক কাম কৰিব ভয় লগা হৈছে কিছুমান ঠিক আছে যাত্ৰা আকৌ ৰিজিউম কৰোঁ দেখিছে নাকি ধুনীয়া নেচাৰেল বিউটি বাপৰে বাপ চাৰিওফালে গছ গছনি মানে মই এই ফাৰ্ষ্ট টাইম আহিছোঁ তো এইকাৰণে মানে মই দেখি মানে মই তাত চাই দিব মানে গৈছে এইটো কি ক'ব গোটেইখিনি ৰাস্তাটো দেখাবও নোৱাৰোঁ তো সেইটো এটা প্ৰব্লেম তাত চাই যাওক আৰু গোটেইখিনি যিমানখিনি দেখাইছোঁ চাওকচোন এটা বেলেগ ধৰণৰ বস্তু দেখাম বেলেগ ধৰণৰ গেট এখন দেখাম বলকচোন কোন মই জানো এখন আপোনালোকে চাই নিশ্চয় গল্প বলক বেলেগ ধৰণৰ গেট কিয় গেট মেডিকেলৰ গেট ডিফু মেডিকেলৰ গেট দেখাম আহক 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 ট্ৰাষ্ট মি মই সপোনতে ভবা নাছিলোঁ এনেকুৱা হয় ডিফু মেডিকেলৰ গেটখন দেউতাই মোক এনেই ঘৰত কৈ দেখায় যে ডিফু মেডিকেলৰ গেটখন বহুত ধুনীয়া হয় তই গ'লে কেতিয়াবা ভিডিঅ' বনাব পাৰিবি এণ্ড জাষ্ট লুক এট ইট ৱাও ছিৰিয়াছলি ইমান ধুনীয়া গেট মই লাইফত ক'তো দেখা নাই মই ছিৰিয়াছলি ক'তো দেখা নাছিলোঁ ইমান ধুনীয়া দেখিলে ডিফু মেডিকেলৰ গেটখন কি ধুনীয়া বাপৰে ব'লক দেউতাৰ ৰুমলৈকে যাওঁ বস্তুবিলাক ঠিক ঠাক কৰোঁ তাৰপিছত আকৌ যাওঁগৈ আৰু কুকুৰবিলাকো ধুনীয়া ধুনীয়া দেখোন ৰাস্তাৰ কুকুৰ ইমান ধুনীয়া লৈ যাওঁ নেকি গাড়ীত উঠাই তো মুখ ধুই অলপমান ফ্ৰেছ হৈ লৈছোঁ 5:39 ওলাইছিলোঁ চ' তাই ধৰকচোন তো আহি পাওঁতে পাওঁতে বাজিলে 9:30 চ' 9:30 বাজি গ'ল অলপ ভালেই হয় ৰাস্তাটো ভাল কাৰণে অলপমান ইমান বৰিং হোৱা নাই কিন্তু ক'ব গ'লে অলপ দীঘলীয়া হ'ল আৰু জাৰ্ণিটো আৰু এটা ঘটনা হ'ল ৰ'ব মই এই এডালত লগাই পেলাই জেনেৰেলি মোবাইলটো লৈছিলোঁ ন তো এডাল ভাঙি থাকিলে এয়া মাজ ৰাস্তাতে ভাঙি গ'ল সেইকাৰণে হাতত ধৰি পেলাই নেক্সট চেঞ্জ কৰিম চ' দেউতা ফাইনেলি আহি পেলাই জেগাত এণ্ড ইয়াতে ড্ৰপ কৰি পেলাই আমি যাওঁগৈ বাট কেছটো হ'ল ডেট এতিয়া নেক্সট ৰিটাৰ্ণ জাৰ্ণিত আৰু এটা ভিডিঅ' হ'ব কাৰণ কি হৈছে কিছুমান এনেকুৱা এনেকুৱা ধুনীয়া ধুনীয়া বস্তু আছে ন মই নেদেখালোঁ কাৰণ মই ৰাস্তাৰ এইটো পাৰ্টটো দেখাইলোঁ এইটো পাৰ্টো দেখা নহ'ল তো এতিয়া মই দেখাম ৰাস্তাৰ এইটো পাৰ্ট কিন্তু এইটো ভিডিঅ'ত নহয় কাৰণ 20 মিনিটৰ ভিডিঅ' কোনো চাই ভাল নাপায় মই জানো মোৰো ইমান দীঘলীয়া ভিডিঅ' হ'লে ভাল নালাগিব চ' নেক্সট ভিডিঅ'ত আপোনালোকক সোনকালে লগ পাম তাৰ কাৰণে আশা কৰি যদি ভিডিঅ'টো লাইক ভাল লাগিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আৰু নেক্সট ভিডিঅ'টো যদি চাব ইচ্ছা আছে তেতিয়াহ'লে সোনকালে শ্বেয়াৰ কৰক টিল দেন টেক কেয়াৰ বাই বাই